দুটা দিনৰ মাৰাথন জেৰাৰ অন্তত গ্ৰেপ্তাৰ হল বজালি কাণ্ডৰ অভিযুক্ত দালাল শহীদুল ইছলাম। বজালি কাণ্ডৰ CID তদন্তত পোহৰ লৈ আহিছে ন ন তথ্য, নতুন নতুন তথ্য পোহৰ লৈ আহিছে। দুটা দিনৰ মাৰাথন জেৰাৰ অন্তত অবহেকত গ্ৰেপ্তাৰ কৰা হৈছে শহীদুল ইছলামক। ৰবিউলৰ বাসগৃহত চলা অভিযানৰ ভুৱা GD এণ্ট্ৰি কৰিছিল বজালি আৰক্ষীয়ে। কনিষ্টবল অনন্ত মালাকৰে সমগ্ৰ ভুৱা গোচৰ লিখাৰ তথ্য প্ৰকাশ পাইছে। ইতিমধ্যে CID সোধা পোছাৰ বাবে আটক কৰিছে অনন্ত মালাকৰক। এয়া এক গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাইছো। আটক ভৱানীপুৰৰ কনিষ্টবল সানোৱাৰ হুছেইন আহমেদ আৰু PSO প্ৰাঞ্জল পাতৰক। বৰ্তমানলৈকে বজালি কাণ্ডৰে জড়িত 10 জনক গ্ৰেপ্তাৰ কৰিছে CID য়ে। ইফালে SI দেৱজিৎ গিৰি, গাড়ী চালক দীপজয় কলিতা, অতিৰিক্ত আৰক্ষী অধীক্ষকৰ PSO ইঞ্জামামুল হাছান আৰু নাবিৰ আহমেদক হাজিৰ কৰা হ'ব CJM আদালতত। আমি পুনৰবাৰ কৈছো এই গুৰুত্বপূৰ্ণ খবৰটো যে সুপাৰী মাফিয়াক ধন দাবীৰ ঘটনা বজালিত সংঘটিত হৈছিল আৰু একাংশ আৰক্ষী বিষয়াৰ বিৰুদ্ধে যিহেতু এই অভিযোগ উত্থাপন হৈছিল, জেৰা অব্যাহত ৰাখিছে CID আৰু সেই জেৰাৰ অন্তত এগৰাকীৰ পাছত আনগৰাকী লোক গ্ৰেপ্তাৰ হৈছে। তাৰ মাজতে আজিৰ দিনটো নতুনকৈ গ্ৰেপ্তাৰ হৈছে বজালি কাণ্ডৰ অন্যতম অভিযুক্ত দালাল শহীদুল ইছলাম। বজালি কাণ্ডৰ CID তদন্তত এইদৰে নতুন নতুন তথ্য পোহৰ লৈ আহিছে। ৰবিউলৰ বাসগৃহত চলা অভিযানৰ ভুৱা GD এণ্ট্ৰি কৰিছিল বজালি আৰক্ষীয়ে। কনিষ্টবল অনন্ত মালাকৰে সমগ্ৰ ভুৱা গোচৰ লিখাৰ তথ্য ইতিমধ্যে প্ৰকাশ পাইছে। ইতিমধ্যে CID য়ে সোধা পোছাৰ বাবে আটক কৰিছে অনন্ত মালাকৰক। আটক কৰা হৈছে ভৱানীপুৰৰ কনিষ্টবল সানোৱাৰ হুছেইন আহমেদ আৰু PSO প্ৰাঞ্জল পাতৰক। বৰ্তমানলৈকে বজালি কাণ্ডৰে জড়িত 10 জনক গ্ৰেপ্তাৰ কৰিছে CID য়ে। ইফালে SI দেৱজিৎ গিৰি, গাড়ী চালক দীপজয় কলিতা, অতিৰিক্ত আৰক্ষী অধীক্ষকৰ PSO ইঞ্জামামুল হাছান আৰু নাবিৰ আহমেদক হাজিৰ কৰা হ'ব CJM আদালতত। সবিশেষ খবৰ আমি বিস্তাৰিতভাৱে জানি আমাৰ সাংবাদিক মিতালী কৰৰ সৈতে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছো। মিতালী কৰ, আপোনাৰ পৰা শেহতীয়া খবৰখিনি জানি ল'ব বিচাৰিছো যি এই বজালিৰ চুপাৰী মাফিয়াক ধন দাবীৰ ঘটনা, যিহেতু এজনৰ পাছত আনজন আৰক্ষীৰ জালত পৰিয়ে আছে। হয় নাজমিন, এইখিনি মুহূৰ্তত ক'ব লাগিব যে যিহেতু SP ৰ যি ঘনিষ্ঠ দালাল শহীদুল ইছলামক গ্ৰেপ্তাৰ কৰিছে, দুটা দিন মাৰাথান জেৰা চলাইছিল CID য়ে আৰু তাৰ পাছতে এনেধৰণে যিগৰাকী শহীদুল ইছলাম গ্ৰেপ্তাৰ কৰা হৈছে আৰু আবেলি সময়লৈ বিশেষকৈ আদালতত হাজিৰ কৰোৱা হ'ব আৰু ন ন তথ্য পোহৰ লৈ আহিছে। বজালি কাণ্ডত বৰ্তমানলৈকে গ্ৰেপ্তাৰৰ সংখ্যা 10 জনলৈ বৃদ্ধি পালে আৰু ইতিমধ্যেই আপুনি উল্লেখ কৰিছে যিহেতু কেনেধৰণে অনন্ত মালাকাৰ নামৰ যিগৰাকী অভিজ্ঞতাপুষ্ট GD NT এক্সপাৰ্ট আছিল, তেওঁৰ জৰিয়তেই এজাহাৰ লিখাইছিল আৰু গোচৰ ৰুজু কৰিছিল ভুৱা গোচৰ আৰু তাৰ পিছতেই সমগ্ৰ যি ঢল লুণ্ঠন চলাইছিল আৰু বিশেষকৈ আজি যিগৰাকীক শহীদুল ইছলামক গ্ৰেপ্তাৰ কৰিছে তেওঁই মূল মানুহ আছিল SP ৰ আৰু বজালি আৰক্ষীয়ে বিশেষকৈ যিকেইজন গ্ৰেপ্তাৰ হৈছে এই মুহূৰ্তলৈকে সেই সকলোৱে এই শহীদুল ইছলামক দালাল ৰূপে তেওঁলোকে লৈছিল লগত আৰু এই শহীদুল ইছলামৰ জৰিয়তেই ৰফিকুলক তেওঁলোকে ধন দাবী কৰিছিল বৃহৎ পৰিমাণৰ আৰু কেনেধৰণে ধন সৰকাব লাগে সকলো বুদ্ধি দিছিল এইগৰাকী শহীদুল ইছলামে SP ক আৰু যাৰ জৰিয়তে এনেধৰণে য'তে ত'তে এতিয়া টকা ওলাইছে। ইতিমধ্যে গম পাইছে যে কালি বিশেষকৈ 16 লাখ টকা জব্দ কৰিছে আৰু তাৰ পিছতো বহু তথ্য আছে আৰু যিসমূহ তথ্য ইতিমধ্যে এই যিসকলক গ্ৰেপ্তাৰ কৰিলে তেওঁলোকক বাৰে বাৰে আদালতত হাজিৰ কৰি তেওঁলোকক পুনৰ জিম্মাত লৈছে CID য়ে আৰু বহুখিনি তথ্য পোহৰলৈ আহিবলৈ বাকী আছে আৰু এতিয়াও বহুকেইগৰাকীকে সোধা পোছা অব্যাহত ৰাখিছে আৰু সেইসকলো গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। আৰু বিশেষকৈ অনন্ত মালাকাৰ LC পাঠশালা সানোৱাৰ হুছেইন আহমেদ, LC ভৱানীপুৰ প্ৰাঞ্জল পাতৰ PSO, এইগৰাকী আগৰ যিগৰাকী SP সেইগৰাকীৰ PSO আছিল আৰু সেইসকলক আটক কৰি এইখিনি মুহূৰ্তত সোধা পোছা অব্যাহত ৰাখিছে CID য়ে। আৰু অনন্ত মালাকাৰ, সানোৱাৰ হুছেইন আহমেদ, প্ৰাঞ্জল পাতৰ এইসকলৰ পৰাও বহুখিনি তথ্য লাভ কৰিছে CID য়ে আৰু বিশেষকৈ যি গাড়ী চালক হওক, PSO হওক, সকলোকে আচলতে এই যি ধন লুটিব লাগে সেই লুণ্ঠন কাৰ্যত SP য়ে নিয়োগ কৰাইছিল আৰু বিশেষকৈ DSP SP সকলো মিলি একেলগে তথ্য আচলতে পাইছে, সকলোৰে পৰা তথ্য পাইছে তেওঁলোকে কেনেধৰণে মোটা অংকৰ ধন ক'ৰ পৰা আনিব লাগে। নিশ্চয় আচলতে মিতালী কোঁৱৰ, CID য়ে বা আৰক্ষীয়ে যিমানেই তথ্য পাইছে সিমানেই আচলতে গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি পাইছে। মিতালী কোঁৱৰ, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো। পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ আমি পুনৰ যাম।